বিভিন্ন দেশৰ সৈতে কূটনৈতিক সম্পৰ্ক বজাই ৰখাটো একোখন দেশৰ বাবে যথেষ্ট পৰিমাণে গুৰুত্বপূৰ্ণ। শেহতীয়াকৈ দেশসমূহৰ মাজত ক্ৰমাৎ যেন বৃদ্ধি পাব লাগিছে বিশ্বাসহীনতা, শেহতীয়াকৈ ৰাছিয়া ইউক্ৰেইন সংঘাত, পেলেষ্টাইন ইজৰাইলৰ সংঘাত যেন তাৰে জ্বলন্ত উদাহৰণ। সময়ে সময়ে সংঘটিত সীমা বিবাদে ভাৰতৰ দৰে দেশকো বাৰুকৈ ক্ষতিগ্ৰস্ত কৰি আহিছে। চুবুৰীয়া পাকিস্তান, ৰঙা চীনৰ খেং চকু ভাৰতৰ ওপৰত। প্ৰায়ে দুইখন চুবুৰীয়া দেশৰে ভাবুকিৰ সন্মুখীন হৈ আহিছে আমাৰ দেশ ভাৰতবৰ্ষ, যাৰ বাবে ভাৰতে বিগত সময়ছোৱাত দেশৰ সামৰিক ক্ষেত্ৰত বিশেষ গুৰুত্ব আৰোপ কৰিছে। ভাৰতবৰ্ষই বৃদ্ধি কৰিছে দেশখনৰ সামৰিক বাজেট। এই ক্ষেত্ৰত কৰোণাকালীন পৰিস্থিতিও হ'ব পৰা নাই হেঙা। দেশৰ নিৰাপত্তাৰ প্ৰতি দেশটোৰ বাবেই হুৰা হুৰে বৃদ্ধি পাইছে ভাৰতৰ সামৰিক বাজেট। এই ক্ষেত্ৰত আনকি ভাৰতে ৰাছিয়া, গ্ৰেট ব্ৰিটেইনৰ দৰে উন্নত দেশকো পিছ পেলাইছে। এই মুহূৰ্তত সামৰিক ক্ষেত্ৰত তৃতীয় সৰ্বাধিক ধন ব্যয় কৰা দেশখনে হৈছে ভাৰতবৰ্ষ। ভাৰতৰ আগত আছে ক্ৰমে আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ৰঙা চীন। 2021 চনত বিশ্ব সামৰিক ব্যয়ৰ পৰিমাণ 2.1 ট্ৰিলিয়ন। বিশ্বৰ শীৰ্ষ 5খন দেশে অকলে মুঠ ব্যয়ৰ 62% ব্যয় কৰে সামৰিক ক্ষেত্ৰত। ভাৰতে 2021 বৰ্ষত সামৰিক ক্ষেত্ৰত ব্যয় কৰিছে প্ৰায় 77 বিলিয়ন মাৰ্কিন ডলাৰ। এই সময়ছোৱাত ভাৰতে সামৰিক বাহিনীৰ আধুনিকীকৰণৰ নামত ব্যয় কৰিছে যথেষ্ট পৰিমাণৰ ধন। কেৱল সেয়াই নহয়, ভাৰতৰ মাটিত অস্ত্ৰ শস্ত্ৰৰ নিৰ্মাণতো বিশেষ গুৰুত্ব আৰোপ কৰিছে ভাৰতবৰ্ষই। ভাৰতত নিৰ্মিত অস্ত্ৰ শস্ত্ৰ ইতিমধ্যে বিশ্বৰ বহু দেশলৈ ৰপ্তানি কৰা হৈছে। 2014 বৰ্ষতকৈ অস্ত্ৰ শস্ত্ৰ ৰপ্তানিৰ পৰিমাণ 6 গুণ পৰ্যন্ত বৰ্তমানে বৃদ্ধি পাইছে। ইতিমধ্যে ভাৰতত নিৰ্মিত ব্ৰহ্মছ ছুপাৰছনিক মিছাইল ভাৰতে ফিলিপাইনছলৈও ৰপ্তানি কৰিছে। ইতিমধ্যে মুকলি হৈছে ইণ্ডোনেছিয়া, ভিয়েটনাম আদি দৰে দেশলৈ অস্ত্ৰ যোগানৰ বাটো। ইয়াৰ দ্বাৰাই অস্ত্ৰ শস্ত্ৰ নিৰ্মাণ তথা সামৰিক নিৰাপত্তাৰ ক্ষেত্ৰত আত্মনিৰ্ভৰশীলতাৰ দিশে আগবাঢ়িছে ভাৰতবৰ্ষ। ভাৰতৰ সমানে চুবুৰীয়া ৰাষ্ট্ৰ চীনেও ক্ৰমাৎ বৃদ্ধি কৰিছে দেশখনৰ সামৰিক বাজেট। বহু দেশৰ নিৰাপত্তাৰ বাবে মূৰৰ কামোৰণি হৈ পৰিছে চীনে। একেথাৰিকৈ 27 বাৰলৈ বৃদ্ধি কৰিছে সামৰিক বাজেট। দক্ষিণ আৰু পূব চীন সাগৰত ক্ৰমাৎ ৰঙা চীনে বৃদ্ধি কৰিছে সামৰিক কুচকাৱাজ, যাৰ বাবে সাগৰ দুখনৰ কাষতে থকা অষ্ট্ৰেলিয়া আৰু জাপান শংকিত হৈ পৰিছে চীনৰ বৰ্ধিত আগ্ৰাসনত। তাৰ এই পৰিপ্ৰেক্ষিতত শেহতীয়াকৈ অষ্ট্ৰেলিয়া আৰু জাপানেও বৃদ্ধি কৰিছে সামৰিক বাজেট। ইফালে শেহতীয়াকৈ ইউক্ৰেইনৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰা ৰাছিয়াই বিগত 3টা বছৰত বৃদ্ধি কৰিছে দেশখনৰ সামৰিক বাজেট। বিপৰীতে ইউক্ৰেইনে দেশখনৰ মুঠ GDPৰ 3.2% ব্যয় কৰি আহিছে নিৰাপত্তাৰ বাবে। অৱশ্যে অন্যান্য দেশসমূহৰ ভিতৰত ভাৰতেই একমাত্ৰ উন্নয়নশীল দেশ যি পাহাৰসমূহ অৰ্থ ব্যয় কৰি আহিছে সামৰিক বাজেটত। পাকিস্তান তথা চীনৰ সৈতে বৰ্ধিত সংঘাতৰ বাবেই এনেদৰে সামৰিক শক্তিৰ বৃদ্ধিৰ প্ৰয়োজনীয়তা আহি পৰিছে দেশখনৰ বাবে, আৰু সময়ৰ আহ্বান হাঁহিমুখে গ্ৰহণ কৰিছে ভাৰতবৰ্ষই।